নমস্কার বন্ধুসকল মই হীরেণ আজি এই ভিডিওর উদ্দেশ্য হইছে এই 2024 চব্বিশ বর্ষর জুলাই মাহত ধনুরাশি ব্যক্তি সকল ফলাফল লাভ কৰিব তাদের সম্পূর্ণ বিবরণ আপনাদের এই ভিডিওটির জড়িয়ে আগড়াইছো প্রথমে মো চ্যানেলটা আপনাদের সাবস্ক্রাইব করে যাতে মর পিছব আপনাদেরকে পাৰে লগতে মোৰ ভিডিও যদি ভাল লাগে তেন্তে লাইক আর শেয়ার কৰিব কমেন্ট করে আপনাদের মনোভাৱ প্ৰকাশ কৰিব এতিয়া হওঁ মোৰ বিষয় ধনুৰাশি ব্যক্তিসকলৰ এই জুলাই মাহটো এওঁলোকৰ পাৰিবাৰিক জীৱনৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহত আপোনাৰ পৰিয়ালত কিছু টেঙাটা থাকিব পাৰে যাৰ বাবে সম্পৰ্কত দূৰত্ব বৃদ্ধি পাব আৰু কোনো বিষয়ত আপোনাৰ ভাই বা ভনীসকলৰ লগত মতানৈক্য হোৱাৰ সম্ভাৱনা অত্যন্ত প্ৰবল দেখা গৈছে এই সময়ত ধৈৰ্য ধৰিব আৰু কোনো ধৰণৰ কঠোৰ শব্দ ব্যৱহাৰ কৰাৰ পৰা বিৰত থাকিব মাকক আপুনি সন্মান কৰক আৰু তেওঁৰ পৰামৰ্শ আপুনি শুনিবলৈ চেষ্টা কৰক পৰিয়ালৰ আন সদস্যসকলেও আপোনাৰ ওপৰত হতাশ হ'ব পাৰে গতিকে নিজকে উন্নত কৰক যিকোনো ধৰণৰ বিবাদ বৃদ্ধি কৰাৰ পৰিৱৰ্তে ধৈৰ্য ধৰিবলৈ চেষ্টা কৰক ব্যৱসায় আৰু চাকৰিৰ ক্ষেত্ৰত এনেধৰণৰ ব্যৱসায়িক দৃষ্টিকোণৰ পৰা এই মাহটোৱে আপোনালোকৰ বাবে মিশ্ৰ ফলাফল কঢ়িয়াই আনিছে এই মাহত আপোনাৰ ডাঙৰ ক্ষতি হোৱাৰ সম্ভাৱনা আছে সেয়েহে আপোনাৰ বয়োজ্যেষ্ঠসকলৰ সন্মতি সাপেক্ষে যিকোনো সিদ্ধান্ত লওক শতুৰ ওপৰত চকু ৰাখক আৰু যিকোনো ধৰণৰ যুদ্ধৰ পৰা আঁতৰি থাকক চৰকাৰী চাকৰিত কৰ্মৰত ব্যক্তিসকলে চলিত এই মাহত এক সিদ্ধান্তৰ সন্মুখীন হ'ব আৰু কামৰ বাবে মানসিক চাপৰ সন্মুখীন হ'ব দিনক দিনে আপোনাৰ মানসিক চাপ বৃদ্ধি পাব ব্যক্তিগত খণ্ডত কাম কৰা ব্যক্তিসকলে নিজৰ কামত সন্তুষ্ট যেন লাগিব আৰু তেওঁলোকৰ ছিনিয়ৰ অফিচাৰক সন্তুষ্ট কৰিবলৈ আগ্ৰহী হ'ব শিক্ষা আৰু কেৰিয়াৰ ক্ষেত্ৰত এনেধৰণৰ অভিযান্ত্ৰিক শিক্ষা গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলে এই মাহত নিজৰ বাবে নতুন ক্ষেত্ৰ বিচাৰি বাছনি কৰাত মনোনিৱেশ কৰিব আৰু অনলাইন কামত সন্ধান ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ পঢ়া শুনাত সন্তুষ্ট হব যদিও ভবিষ্যতক লও চিন্তিত হব পৰীক্ষাৰ বাবে প্রস্তুতি চলাই ছাত্ৰীসকলে পঢ়া শুনা ক্ষিপ্র হব যার ফলত আধ্যাত্মিকতা বৃদ্ধি পাব এই মাহত কিছুমানে আপোনাক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰিব কিন্তু আপোনাৰ মনোযোগ মূলতঃ পঢ়া শুনাৰ প্ৰতি বিশেষ লক্ষণ দেখা গৈছে প্ৰেমৰ ক্ষেত্ৰত এনেধৰণৰ যিসকলে বিবাহ পাশত আৱদ্ধ হৈছে তেওঁলোকে এই মাহত পত্নীৰ পৰা সম্পূৰ্ণ সমৰ্থন পাব আৰু ইয়াত সন্তুষ্ট যেন লাগিব আপোনাৰ সংগীয়ে আপোনাক প্ৰতিটো ক্ষেত্ৰতে সহায় কৰিব যাৰ ফলত আপোনালোকৰ মাজত পাৰস্পৰিক প্ৰেম আৰু আগৰ তুলনাত যথেষ্ট বৃদ্ধি পাব সম্পৰ্কত বাস কৰা ব্যক্তিসকলে এই মাহত নিজৰ সংগীৰ পৰা কিছু ভাল উপহাৰ পোৱাৰ সম্ভাৱনা আছে যিসকলে এতিয়ালৈকে বিবাহবাসত আৱদ্ধ হোৱা নাই তেওঁলোকে এই মাহত হতাশাৰ সন্মুখীন হ'ব তেওঁলোকে নিজৰ প্ৰকৃত জীৱনসংগীৰ বাবে আৰু বেছি সময় অপেক্ষা কৰিব লাগিব স্বাস্থ্যৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহত আপোনাৰ পেট সম্পৰ্কীয় কিছু সমস্যা যেনে ডায়েৰিয়া সুষ্ঠকাঠিন্য গেছ গঠন বধ হজম এনেধৰণৰ ইত্যাদি সমস্যা হ'ব পাৰে এনে পৰিস্থিতিত খাদ্যভাসৰ বিশেষ যত্ন লোক আৰু প্ৰতিদিনে আধা ঘণ্টা খোজ কাঢ়িলে খুবেই ভাল হ'ব যদি আপুনি বাহিৰৰ বস্তু খায় তেন্তে এই মাহত ইয়াক ন্যূনতম কৰিবলৈ চেষ্টা কৰক মানসিকভাৱে আপুনি কিছু মানসিক চাপ পাব পাৰে কিন্তু আত্মবিশ্বাস কমি নাযায় মাহৰ মাজভাগত কিবা এটাই আপোনাক আমন কৰিব কিন্তু আপোনাৰ ঘনিষ্ঠ কাৰোবাৰ লগত শ্বেয়াৰ কৰিলে খুবেই ভাল ফলাফল লাভ কৰিব আপুনি এই মাহত শুভ সংখ্যা হিচাপে সাত নম্বৰ ব্যৱহাৰ কৰিব পাৰে আৰু আপুনি এই মাহত শুভ ৰং হিচাপে আকাশী ৰং ব্যৱহাৰ কৰিব পাৰে এই আছিল আপোনালোকৰ এই জুলাই মাহটোৰ সম্পূৰ্ণ ফলাফল অন্য লগ পাম অন্যতাৰ ভিতৰত আজিলৈ ধন্যবাদ